हेलो फ्रेंड्स नमस्कार আজি একেবাৰে সহজ চিলাই এটা আনিছো এই চিলাইটো কৰিবলৈ আপোনালোকে প্ৰথমে ড্ৰয়িংটো এনেকৈ আঁকি ল'ব মই অঁকাৰ দৰে আৰু এই চিলাইটোৰ নাম হৈছে বলচি এম্ব্ৰইডাৰী বুলি কয় বলচি হ্যান্ড এম্ব্ৰইডাৰী এটো বাহিৰৰ দেশত বলচি টাংকা বুলিও কয় এটো একেবাৰে উজু হয় যিবোৰ চিলাই আমি সাধাৰণতে জানোৱে সেই চিলাইবোৰে কৰা হয় এই বলচি চিলাইটোত আমি আসলতে যিখিনি সূতা ব্যৱহাৰ কৰো সেই সূতাখিনিৰ ওপৰতে নিৰ্ভৰ কৰে ইয়াৰ সৌন্দৰ্যটো সূতাখিনিৰ কালাৰটো খুব উজ্জ্বল হ'ব লাগে আৰু সেই কালাৰখিনি কৰিলে মানে গুটি চিলাইটোৱে বহুত ধুনীয়া হৈ পৰে তাৰ বাবে মই লৈছো ইয়াত এংকৰ গুলি লৈছো ইয়া চাওক নীলা ৰঙৰ লৈছো আৰু ইয়াত ডিএমসি গুলিও ব্যৱহাৰ কৰিব পাৰিব ডিএমসি সূতা ইয়া চাওক নেচা সূতা লৈছো মই গুটিখিনি কালাৰ উজ্জ্বল ল'ব উজ্জ্বল হ'লেহে ভাল লাগিব দেখিবলৈ আৰু এই চিলাইটোৰ বৰ্ডাৰবোৰত সাধাৰণতে কলা ৰংটোৱে ব্যৱহাৰ কৰা হয় কাৰণ কলা ৰংটোত যিকোনো কালাৰে উজ্জ্বল হৈ উঠে আপোনালোকে নেভি ব্লু ৰংটো ব্যৱহাৰ কৰিব পাৰিব এতিয়া আহকচোন চিলাইটো কৰি যাও
এতিয়া এইডাল কৰাৰ দৰে বাকি থকাডালো কৰি পেলাব এয়া চাওক সম্পূৰ্ণকৈ কৰি দেখুৱালো ডিজাইনটো বহুতে ধুনীয়া লাগিছে দেখিবলৈ কালাৰবোৰ বহুত উজ্জ্বল লাগিছে এতিয়া ফ্ৰেমটো খুলি দেখুৱাইছো এই সিলাই কেইটা আমি জনা সিলাই নহয়নে কিন্তু অকমান ইফাল হিফালকৈ কৰিলে ইয়াৰ নামটো অলপ বেলেগ হৈ যায় বেলেগ বেলেগ দেখত বেলেগ বেলেগ নামেৰে পৰিচিত হয় এয়া চাওক মই কেইবাটাও কালাৰ দি কৰিছো প্ৰত্যেকটো ৰঙে খুব উজ্জ্বল লাগিছে এই সিলাইটোত কলা ৰংটো বাউণ্ডাৰী হিচাপে দিবই লাগিব তেতিয়াহে এটো বলাচি ষ্টেজ বুলি জনা যাব এটো আপোনালোকে চাদৰ মেখেলাত পাৰি নিচিনাকৈ কৰিব পাৰিব আৰু ব্লাউজৰ হাতত দিব পাৰিব কুৰ্টিত কৰিব পাৰিব বহুত ধুনীয়া লাগে দেখিবলৈ এনেকৈ এটা লাইন কৰি লব তাৰ পাছত আকৌ তলত এটা লাইন দিব আকৌ ওপৰলৈও এটা লাইন দিব পাৰিব এনেকৈ মেখেলাবোৰত কেইবাটাও লাইন কৰিলেও ভাল লাগিব দেখিবলৈ চাদৰখনত পাৰি নিচিনাকৈ দীঘলকৈ কৰিলেও ভাল লাগে আচলতে যদি এনেকুৱা কেইবাটাও হাৰি দি দিব পাৰে তেতিয়াও বহুত ভাল লাগে আজিৰ এই সিলাইটো আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু যিসকল দৰ্শকে মোৰ এই ভিডিওটো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তেন্তে আজিলৈ আহিছো ধন্যবাদ